নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত ক্লাছ 6ৰ গণিতৰ প্ৰথম অধ্যায় সংখ্যাৰ গঠন তাৰে আমি কোৱেশ্চন কেইটামান আলোচনা কৰিম ইয়াৰ আগতে অলপ বেছিকখিনি মই কৈ লৈছো তোমালোকক আৰু ইয়াৰ আগৰ ভিডিঅ' কেইটাত কিতাপত থকা ইয়াৰ আগৰখিনি সকলোখিনি দিয়া হৈছে তোমালোকে ভালদৰে চাই লবা এতিয়া চোৱা এষ্টিমেশন অৰ্থাৎ অনুমানটো কি তোমালোকে ইয়াত এইখিনি পঢ়িলে গম পাবা মানে আমি কিছুমান সংখ্যা ধৰা তোমাৰ 90 টকাক তোমালোকে কৈ পাইছা নিশ্চয় 100 টকা বুলি যে 100 তেনেকুৱা আৰু আমি মিলাই পিনে কিছুমান কৈ দিও যে এটি ধৰা তোমাৰ 499 দিব লাগে আমি এটো অনুমানত কৈ দিম যে অলপ আইডিয়া লগাই এটো 500 টকা দিবা তেনেকুৱা বা তোমাৰ কিছুমান 502 টকা হলে আমি 500 টকা কৈ দিও ঠিক তেনেকুৱা এতিয়া তাৰ ৰুল এটা আছে ৰুলটো আমাক দিয়া আছে Saba. 1 number is estimating to the nearest 10 by rounding off. নিকটতম 10 লৈ অনুমান অৰ্থাৎ আমি অনুমান তিনিটা ধৰণে লগাও কিতাপত আছে হেতু তোমালোকে গম পাবা এটা আছে 10 লৈ এটা আছে তোমাৰ 100 লৈ আৰু এটা আছে 1000 লৈ বেছি ডাঙৰ সংখ্যা হলে আমি হাজাৰত মিলাই দিও তাৰপিছত তাতকৈ সৰু হলে 100ত আমি মিলাই দিও ধৰা তোমাৰ 900 টকাৰ কথা ক'লে আমি 1000 টকাও কৰিব পাৰো ঠিক তেনেকৈ 90 টকা হলে 100 টকা হেতু আমি 10ত মিলালো বুজি পাইছা ঠিক তেনেকৈ তোমাৰ 9600 থাকিলে আমি 10000ত লৈ যাম 1000ত মিলাম হেতু তেনেকুৱা আকৌ মিলোৱা যায় এতিয়া কথাটো হল আমি মিলাম কেনেকে এতিয়া চোৱা ইয়াত আমাক চিত্ৰ দিয়া আছে এটা চিত্ৰ দিয়া আছে ইন ফিগাৰ 1 এটো ফিগাৰ 1 চিত্ৰ 1 ইয়াত চোৱা 0 পৰা 10 লৈকে আছে আৰু মাজত আছে তোমাৰ 5 to 5 মাজত আছে বুজি পাইছা সোয়া ইয়াত দিয়া আছে তোমাৰ কিতাপত for estimation we can ignore the number which is less than 5 that is we round them off to 0 তাৰপিছত again we estimate round the numbers of the numbers which are equal to 5 or greater than 5 but less than 10 as 10 অৰ্থাৎ আমি এটো সোয়া ইয়াত সংখ্যা কেইটা দিয়া আছে 0 পৰা 10 লৈ এতিয়া 5 টো ইয়াত মিডলত আছে বুজি পাইছা 0 আৰু 10 ৰ মাজত 5 আছে 5 থাকিলে আমি কি কৰিম তোমাৰ 5 ৰ পৰা সৰু কেইটা অৰ্থাৎ 1 2 3 4 এইখিনি যদি থাকে এটা সংখ্যা লাষ্টৰ পিনে তেতিয়ালে আমি এটো কি কৰিম তোমাৰ 0 বুলি ধৰি লম এইকেইটা 1 2 3 4 কেইটা 0 বুলি ধৰি লম তাৰ পিছত 5 বা 5 ৰ ওপৰত 5 ৰ সমান হ'ব পাৰে আৰু 5 ৰ ওপৰৰ গেটা 5 ক ধৰি পিনি আৰু 5 ৰ পৰা তোমাৰ 9 লৈ এইটা সংখ্যাক আমি 10 লৈ ধৰিম বুজি পাইছা আৰু ধৰাটো কেনেকুৱা হেতু অংক কেইটা কইলে তোমালোকে বুজি পাবা ইয়াৰ এটা মই সিম্পলি এটা উদাহৰণ দি দিছো বাৰু তোমালোকক কিতাপত আৰু দিয়া আছে সেইখিনি তোমালোকে চাই লবা মই জাস্ট বুজাৰ বাবে এটা উদাহৰণ দিম ধৰা এটা সংখ্যা তোমাৰ 90 এই 90 সংখ্যাটোৰ যদি আমাক এস্টিমেট কৰিব দিয়ে 10 লৈ তেতিয়ালে এইটো আৰু আমি একো কৰিব নালাগে কাৰণ ইয়াত 0 আছে বুজি পাইছা সো এইটোক আমি আৰু একো কৰিব নালাগে ধৰা আৰু এটা সংখ্যা লোৱা 98 এটা ইয়াক যদি আমাক 10 লৈ তোমাৰ অনুমান কৰিব দিয়ে তেতিয়ালে আমি কি কৰিব লাগিব 90 + 8 কৰি পিনে 90 টো আমি ভাঙি লম তাৰ পিছত চোৱা ইয়াত যেটো 8 আছে 8 টো তোমাৰ পাছতকৈ সৰু নে ডাঙৰ সো ইয়াত তোমাৰ 8 টো তোমাৰ পাছতকৈ ডাঙৰ 5 less than 8 বুজি পাইছা আৰু এটো চিনক তোমাৰ less than কয় সো 5 less than 8 এইটো যদি তোমাৰ পাছতকৈ ডাঙৰ হয় তেতিয়ালে এইটো কি হ'ব তোমাৰ আমি 8 টো 10 লৈকে ধৰি লম অনুমান কৰি লম সো 8 টো 10 লৈকে যাব সো ইয়া 98 ৰ অনুমান কৰিলে কি হ'ব 98 90 + 10 অৰ্থাৎ 100 বুজি পাইছা এইখিনি আছে তোমালোকক মই বুজাৰ কাৰণে দি দিছো আৰু নেক্সট তোমাৰ আকৌ দিয়া আছে 100 লৈ অনুমান আমি এটো তোমাৰ 10 লৈ কৰিলো প্ৰথমতে 100 লৈ কৰিলে তোমাৰ চোৱা প্ৰথমতে 10 লৈ কৰিলে তোমালোকে ডিফাৰেন্সটো মনত ৰাখিবা আমি 10 লৈ যেতিয়া অনুমান কৰিছিলো ইয়াত আমি এটা অংকক এটা ডিজিটত আমি ফোকাস কৰিছিলো কিন্তু যেতিয়া আমি 100 লৈ তোমাৰ অনুমান কৰিম ইয়াত চোৱা 90 + 8 কৰিছো কিন্তু যদি আমি 100 লৈ অনুমান কৰো তেতিয়ালে তোমাৰ ডিজিটটো বেছি হৈ যাব দুটা ডিজিট থাকিব ইয়াত এটা ডিজিটত আমি
ফ'কাছ কৰিছিলোঁ 8ত বুজি পাইছা এতিয়া 100 লৈ অনুমান কৰাৰ লগে লগে আমাৰ ডিজিটটো বেছি হৈ যাব অৰ্থাৎ এইটো তোমাৰ 00 পৰা 100 লৈ গৈছে আৰু ইহঁতৰ মাজত থাকিব তোমাৰ 50 থাকিলে কি হ'ব চোৱা ইয়াত লিখি দিছে 50 কৈ সৰুবিলাক বুজি পাইছা 50 কৈ যিবিলাক কম থাকিব সেইবিলাক হ'ব তোমাৰ 0 লৈকে ধৰা হ'ব সেইবিলাক আগতে যেনেকৈ আমি 1 2 3 4 ক আমি 0 লৈ ধৰিছিলোঁ ঠিক তেনেকৈ 50 তলৰ বিলাকক আমি 0 লৈ ধৰিম 49 48 তেনেকুৱাকৈ তোমাৰ এইটো 11 এইবিলাক সব আমি 0 লৈকে ধৰিম তাৰ পিছত তোমাৰ 50 সমান বা 50 ওপৰৰ গেনি 50 51 এইবিলাক আমি তোমাৰ 99 লৈ কি কৰিম 100 লৈকে ধৰিম এইবিলাক যদি থাকে তোমাৰ সংখ্যাটোত তেতিয়ালে আমি কি কৰিম এইটো 100 বুলি ধৰি লম বুজি পাইছা 50 ৰ সমান বা 50 কৈ ওপৰৰখিনি ইয়াতো তোমালোকক এটা উদাহৰণ দি দিছো বাৰু ধৰা তোমাৰ এটা সংখ্যা সিম্পলি এটা সংখ্যা লৈ লম মই তোমাৰ 75 সংখ্যাটোক যদি আমি 100 লৈ অনুমান কৰিব লাগে তেতিয়ালে চোৱা 50 কৈ ডাঙৰ 75 50 less than 75 so 75 to 100 লৈকে ধৰা হ'ব বুজি পাইছা এটো জাস্ট মই দুটা অংকৰ সংখ্যা লৈছো নরমালি তোমালোকে তিনিটা অংকৰ সংখ্যাবিলাকো কৰিব পাৰিবা ধৰা তোমাৰ 430 ইয়াত চোৱা 400 plus 30 400 plus 30 হলে তোমাৰ 30 টো কি হয় 50 কৈ সৰু 30 less than 50 বুজি পাইছা so 30 less than 50 হোৱাৰ লগে লগে তোমাৰ কি হ'ব 30 0 হৈ যাব অৰ্থাৎ ইয়াৰ যদি অনুমান কৰো আমি এইটো কি হ'ব 400 plus 0 is equal to 400 এইখিনি ঠিক তেনেকৈ ইয়াতো তোমাৰ 10 টো হে একেই যদি এটা সংখ্যা দিয়া থাকে 8 টো তোমাৰ 10 হ'ব 4 to 0 হ'ব ইয়াত দিয়া আছে ধুনিয়াকৈ ঠিক তেনেকৈ তোমাৰ 1000 লৈ অনুমান estimated to the nearest 1000 ইয়াত কি হ'ব তোমাৰ তিনিটা ডিজিটৰ অংক হ'ব 3 digit number বুজি পাইছা ইয়াত চোৱা 500 তকৈ তলৰ বিলাক অৰ্থাৎ তোমাৰ 499 450 এইবিলাক তোমাৰ 0 লৈকে ধৰা হ'ব তাৰ পিছত 500 বা 500 ৰ ওপৰৰখিনি 500 থাকিলে তোমাৰ এটো আমি 1000 লৈকে ধৰিম আৰু 500 ৰ ওপৰত ধৰা তোমাৰ 600 700 এইবিলাকক আমি কি কৰিম 1000 লৈ লৈ যাম বুজি পাইছা সো ইয়াত ধুনিয়াকৈ एग्जांपल দিয়া আছে কেইটামান তোমালোকে চাই লবা তে মই একেবাৰে কোৱেশ্চন কেইটামান সাম কিতাপত দিয়া থকা তোমালোকে চাই যাবা কোৱেশ্চন কেইটা সো ডু ইট ইউৰসেলফ match the following ইয়াত আমাক কি কৰিব দিছে মিলাব দিছে চোৱা এইটো কৈছে তোমাৰ 99 nearest to 10 99 ক তোমাৰ নিকটতম 10 লৈ মিলাব দিছে এতিয়া চোৱা 9 আছে এককৰ ঘৰত 9 আছে 9 টো পাছত কৈ ডাঙৰ হোৱাৰ লগে লগে তোমাৰ এইটো কি হৈ যাব 10 হৈ যাব অৰ্থাৎ 99 টো কি হ'ব তোমাৰ 100 হ'ব বুজি পাইছা কেনেকৈ হ'ব মই সাইডত এটা বুজাই দিছো তোমালোকে গুটেখিনি বুজাই নাথাকো মই তোমালোকে কৰি লবা সো 90 plus 9 9 টো যেহেতু তোমাৰ 10 লৈ গুচি যাব এটো 10 হৈ যাব কাৰণ 5 তকৈ ডাঙৰ 5 less than 9 সো এটো হ'ব তোমাৰ 90 plus 10 is equal to 100 বুজি পাইছা সো 99 টো হ'ব তোমাৰ 100 লৈ 97 টো তোমাৰ এটো 7 টো পাছত কৈ ডাঙৰ সো এটো তোমাৰ 100 লৈ হ'ব বুজি পাইছা নেক্সট তোমাৰ কৈছে তোমাৰ 243 ইয়াত চোৱা সাইডত লিখি দিছে nearest to 10 ইয়াত 10ত মিলাব দিছে এতিয়া চোৱা 240 plus 3 টো তোমাৰ কি পাছত কৈ সৰু বুজি পাইছা সৰু হলে 3 টো 0 হৈ যাব অৰ্থাৎ এইটো হ'ব তোমাৰ 240 ইয়াত আছে তোমাৰ এইটো 240 নেক্সট তোমাৰ 351 nearest to 10 1 টো তোমাৰ পাছত কৈ সৰু সো এইটো 350 হৈ যাব সিম্পল এইটো 350 বুজি পাইছা নেক্সট তোমাৰ আছে 367 টো চোৱা 10 লৈকে মিলাব দিছে এইটো
সো 7 টো 5 তকৈ ডাঙৰ সো এটো 10 হৈ যাব সো 360 প্লাস 10 ইজ ইকুৱেল টু কি হ'ব তোমাৰ 370 নেক্সট তোমাৰ 4050 নিয়াৰেষ্ট টু 100 এটি চোৱা 4050 100 লৈ মিলাব দিছে 50 তো তোমাৰ 50 বা 50 তকৈ ডাঙৰ হলে তেতিয়ালে কি হ'ব তোমাৰ 100 লৈ যাব এ 50 50 আছে এটো 50 আছে সো 50 হলে তোমাৰ কি হ'ব 4100 হ'ব কিন্তু ইয়াত অপচনত তোমাৰ 4100 নাই এইটো অপচনটো ফুল আছে এইটো হ'ব তোমাৰ 4100 ঠিক তেনেকৈ চোৱা 3222 এইটো 100 লৈ নিব দিছে এতিয়া চোৱা 3200 টু হ'ল নেক্সট তোমাৰ 22 প্লাস 22 22 টু তোমাৰ 50 তকৈ সৰু 50 তকৈ সৰু হোৱাৰ লগে লগে এটো কি হ'ব তোমাৰ 0 হৈ যাব অৰ্থাৎ 3200 আৰু এইটো আছে তোমাৰ এইটো 60 খনত চোৱা সো 3200 মই 60 খনতে মিলাই দিছো তোমালোকে বহুত ভালদৰে লিখি লবা এনেকৈ মিলাই ললে তোমালোকৰ কনফিউজ লাগিব পাৰে তোমালোকে কেনেকৈ লিখিবা 99 নিয়াৰেষ্ট টু 10 এনেকৈ দিবা কাৰ চিহ্নডাল দি পিনে ইয়াত লিখি দিবা 100 তেনেকৈ গোটেইখিনি লিখি লবা তাৰ পিছত আছে তোমাৰ 49630 এটো 1000 লৈ মিলাব দিছে এতিয়া চোৱা 630 টো তোমাৰ 500 তকৈ ডাঙৰ 500 তকৈ ডাঙৰ হলে কি হ'ব তোমাৰ এটো 1000 হৈ যাব অৰ্থাৎ 49 প্লাস 1000 আৰু হেতু হ'ব তোমাৰ 50000 এটো হ'ব তোমাৰ ইয়াত নেক্সট তোমাৰ 889 নিয়াৰেষ্ট টু 100 নেক্সট তোমাৰ 2223 নিয়াৰেষ্ট টু 1000 1000 লৈ নিব দিছে এতিয়া চোৱা 2000 প্লাস 223 আছে 223 টো তোমাৰ 500 তকৈ সৰু সো এটো 0 হৈ যাব অৰ্থাৎ এইখিনি হ'ব তোমাৰ 2000 বুজি পাইছা চাৰ্টখন চাই লোৱা তোমালোকে মই এইখন দি দিলো নেক্সট ভিডিওত তোমাৰ 2 3 4 নম্বৰ কোৱেশ্চনটো আলোচনা কৰিম সো আজি ভিডিওটো এইখিনিয়ে যদি ভিডিওটো ভাল লাগিছে লাইক কমেন্ট শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ